বিশেষ এটা কামৰ বাবে গৈ আছোঁ কাৰ্বি আলং যাবৰ লৈ লৈছোঁ ট্ৰেইনত। আহি পাই গ'লোঁ ডিব্ৰুগড় ট্ৰেইন ষ্টেচনত আৰু তেনেতে আহি পাই গ'ল ট্ৰেইন। বাপ ৰে, জেনেৰেল ডবাত কি মানুহৰ ঠেলা হেঁচা! তেনেতে ময়ো ঠেলা হেঁচাৰ মাজতে উঠি ল'লোঁ এটা শ্লিপাৰ ছিটত আৰু ধুনীয়াকৈ চাহ খাই খাই গৈ আছোঁ। আৰু বাহিৰলৈ চাওঁ, বহুত ধুনীয়া হয় প্ৰাকৃতিক পৰিৱেশটো অসমৰ। আৰু আহি পাই গ'লোঁ ডিমাপুৰ। নেক্সট ভিডিঅ'ত লগ পাই আছোঁ। বাই বাই।